এইবিলাক মানুহ মই চিনি নাপাই, মোক বাৰী বাৰী সুধি লাভ নাই, মই চিনি নাপাই এইবিলাক মানুহ। এইবিলাক মানুহ মই চিনি নাপাই, মোক বাৰী বাৰী সুধি লাভ নাই, মই চিনি নাপাই এইবিলাক মানুহ। হাগ্ৰাময় চিনি নোপোৱা চন্দন ব্ৰহ্মই অচিৰেই যোগ দিব UPPLত। অনাগত দিনত ৰাইজে আশা কৰাৰ দৰে, বিচাৰাৰ দৰে নিশ্চয় ভালটোৱেই হ'ব। আৰু কিছুদিনৰ পিছত মই আৰু স্পষ্টকৈ আপোনালোকক ভালদৰে জনাব পাৰিম। 8 এপ্ৰিলত দল বাগৰাৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মই। এই ঘোষণা একালৰ শত্ৰু তথা কোকৰাঝাৰৰ UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ। কথা বতৰা চলি আছে আৰু তেখেতেও আগ্ৰহ প্ৰকাশ কৰিছে, কিন্তু 8 তাৰিখে তেখেতে আহিলে ভাল আৰু আমি ৱেলকাম জনাওঁ নিশ্চয়কৈ। চন্দন ব্ৰহ্মৰ যোগদানে BPFক দুৰ্বল কৰিব বুলিও ঘোষণা UPPLৰ প্ৰাৰ্থীগৰাকীৰ, যাৰ পৰিণতিত 70% লোকৰ ভোটেৰে কোকৰাঝাৰ সমষ্টিত জয়ী হ'ব বুলি ভৱিষ্যৎবাণী জয়ন্ত বসুমতাৰীৰ। যোগদান কৰাৰ লগে লগে এজন হ'লেও আমাৰ নম্বৰটো বাঢ়িব আৰু তেনেকেই হয়তো তেখেতে যদি অহাৰ লগে লগে, আজিৰ তাৰিখে আমি দেখিছোঁ যে BPFৰ যিখিনি শক্তি, এই শক্তি নিশ্চয়কৈ লাভৱ হ'ব আৰু ইয়ে আমাৰ আগন্তুক লোকসভা নিৰ্বাচন আমাক নিশ্চয়কৈ সহায় কৰিব। কালিলৈকে জয়ন্ত বসুমতাৰীৰ ঘোৰ শত্ৰু আছিল চন্দন ব্ৰহ্ম। 2021ত জয়ন্ত বসুমতাৰীৰ হাততে প্ৰথমবাৰলৈ বিধানসভা নিৰ্বাচনত পৰাজিত হৈছিল চন্দন ব্ৰহ্ম। 2006ৰ পৰা 2021 চনলৈ একেলেথাৰিয়ে 3 বাৰ দখলত ৰখা চিডলি সমষ্টিত চন্দন ব্ৰহ্মক ধৰাশায়ী কৰিছিল জয়ন্ত বসুমতাৰীয়ে। পাছে জয়ন্ত বসুমতাৰীক কোকৰাঝাৰ সমষ্টিত প্ৰক্ষেপ কৰাৰ পাছতে চন্দন ব্ৰহ্মই চিডলিৰ বিধায়ক হোৱাৰ সপোন দেখা বুলি চৰ্চা চলিছে BTRত। কিন্তু চন্দন ব্ৰহ্মৰ সপোন সাকাৰ কৰাৰ বাটত হেঙাৰ হোৱাৰ হুংকাৰ ইমানুৱেল মুছাহাৰীৰ দৰে একালৰ সতীৰ্থৰ। পূৰ্বে 3 বাৰকৈ UPPL আৰু BPFত মিত্ৰতাত বাধা দিয়া চন্দন ব্ৰহ্মৰ শেহতীয়া পদক্ষেপক তীব্ৰ কটাক্ষ তামোলপুৰৰ প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰীৰ। 3য়বাৰৰ কাৰণে হ'ব চন্দন ব্ৰহ্ম, এইবাৰ যদি একেদৰে যদি সঁচাকৈ UPPLত যায়, এইটো ইগ' ট্ৰিপ বুলি ক'ম মই। কাৰণ হাগ্ৰা মহিল ডাঙৰীয়া দুখ লাগি পেলাই দুখেৰে কৈছিল যে একেটাক মই চিনি নাপাওঁ বুলি, কাৰণ আজিৰ যি দহা চন্দন ব্ৰহ্ম ডাঙৰীয়াৰ কাৰণে। গতিকে মই এইটো সঁচা কথাটো ক'লোঁ, মই চন্দন ব্ৰহ্মক বেয়া পাওক ভাল পাওক সেইটো কথা নহয়, গতিকে ৰাইজে জনাটো উচিত। আৰু আজিক চন্দন ব্ৰহ্ম ডাঙৰীয়া কোনেও সমালোচনা কৰা নাই, আমিও কৈছোঁ যে চিনি নাপাওঁ বুলি কোৱাটো আমাৰ ছাৰৰ অলপমান অসুবিধা ক'ব নালাগিছিল আৰু ছাৰে সৈতে কৈছে আৰু নকওঁ দে। ইফালে BPF UPPLৰ সন্মিলনত প্ৰথমৰ পৰাই আপত্তি তুলি অহা চন্দন ব্ৰহ্মৰ হঠাৎ ইউ টাৰ্ণত হতবাগ হৈ পৰিছে ইমানুৱেল মুছাহাৰী। UPPLলৈ গ'লেও চন্দন ব্ৰহ্মৰ পুনৰ ৰাজপাত খোৱাৰ সপোন নফলিয়াই বুলি এক প্ৰকাৰ ঘোষণাই কৰিলে 2 বাৰকৈ দল বাগৰা BPF নেতা ইমানুৱেল মুছাহাৰীয়ে। তামোলপুৰৰ পৰা নৱজ্যোতি দাস আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।